বিচাৰিছো এটা বিগ ব্রেকিং নিউজ ভারত এৰিব লাগিব বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শেখ হাসিনা শেখ হাসিনাৰ জীৱনলৈ আহিছে নতুন বিপদ আৰু সমান্তৰালকৈ শেখ হাসিনা সহায় কৰাৰ বাবে বিপদত পৰিব পাৰে ভাৰতো আৰু ভাৰতো সমস্যাত পৰিব পাৰে আৰু যিকোনো মুহূৰ্তত ভাৰতে এতিয়া শেখ হাসিনাক বাংলাদেশলৈ উভতাই দিব লাগিব আৰু তাৰ পাছতেই যেন এতিয়া শেখ হাসিনাৰ কাৰাবন্দী জীৱন আৰম্ভ হ'ব আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম এটা ডাঙৰ খবৰ ব্রেকিং নিউজ জনাইছো এই মুহূৰ্তত ভাৰত এৰিব লাগিব বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শেখ হাসিনাই শেখ হাসিনাৰ জীৱনলৈ আহিছে নতুন বিপদ কি নতুন বিপদ আহিছে শেখ হাসিনাৰ বিৰুদ্ধে হত্যাৰ গোচৰৰ পাছতে বাহিছে এটা বিপদ শেখ হাসিনাক সহায় কৰাৰ বাবেও বিপদত পৰিব পাৰে ভাৰত চৰকাৰ এটা ডাঙৰ খবৰ ভাৰতৰ বাবেও এতিয়া ডাঙৰ খবৰ আহিছে বাংলাদেশৰ বৈদেশিক মন্ত্ৰী মহম্মদ তৌহিদ হুছেইনৰ ডাঙৰ মন্তব্য হত্যাকারীক সহায় করাটো এখন রাষ্ট্রের বাবেও অপরাধ সমানেই দাঁড়ি ভারতো এটা দোষারোপ করেছে শেখ হাসিনাক আশ্রয় দিয়ার বাবে আর হাসিনার বিরুদ্ধে দুটাক গোচর রুজু হওয়ার পাছতেই হাসিনাক আশ্রয় দিয়া ভারতও পড়ছে এটা বিপদ এটা ডাঙর খবর যিকোনো মুহূর্তত বাংলাদেশক ঘুরাই দিব লাগিব হাসিনাক বাংলাদেশক ঘুরাই দিব লাগিব শেখ হাসিনা কারাবন্দী জীবন কটোয়াটো এটা প্রায় নিশ্চিত হয়ে পড়ছে শেখ হাসিনার বাবে এটা ডাঙর খবর ভারতীয় বসাব নারিব শেখ হাসিনাক বিপদর পড়া এটা ব্রেকিং নিউজ জানাইছো ডাঙর খবর এই মুহূর্তত দুটাক গোচর রুজু হওয়ার পাছতেই আন এক বিপদ বাড়িছে এটা হাসিনার জীবনলৈ হাসিনালৈ আহিছে আন এক নতুন বিপদ এগারো বছর পূর্বে ভারতর সঙ্গে করা চুক্তিয়ে বিপদ আনিলে এটা হাসিনার জীবনলৈ 2013 চনত হয়েছিল ভারত বাংলাদেশের প্রত্যাবর্তনের চুক্তি ভারত বাংলাদেশ প্রত্যাবর্তন চুক্তি এটা বিপদ আনিছে প্রত্যাবর্তন চুক্তির জড়িয়ে বাংলাদেশে হস্তান্তর করেছিল অনুপ চেতিয়া প্রাক্তন আলফা নেতাগৰাকী 1997 বৈধ নথি অবিহনে প্রবেশ করেছিল বাংলাদেশত আর বাংলাদেশত গ্রেপ্তার হয়েছিল প্রাক্তন আলফা নেতা অনুপ চেতিয়া 2013 চুক্তি অনুসৰি 2015 চনৰ নৱেম্বৰত ভাৰতক গতাই দিয়া হৈছিল অনুপ চেতিয়াক আৰু বাংলাদেশৰ অন্তৱৰ্তীকালীন চৰকাৰেও হাসিনাৰ ক্ষেত্ৰত প্ৰযোজ্য কৰিব পাৰে এই চুক্তি এটা ডাঙৰ খবৰ শেখ হাসিনাৰ বিৰুদ্ধে বাংলাদেশত ৰুজু হৈ আছে হত্যাৰ গোচৰ আৰু হত্যাৰ গোচৰৰ বাবেই হয়তো গ্ৰেপ্তাৰ হ'ব পাৰে শেখ হাসিনা ভাৰত এৰিব লাগিব এতিয়া বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শেখ হাসিনাই আৰু শেখ হাসিনাৰ বিৰুদ্ধে হত্যাৰ গোচৰ ৰুজু হোৱাৰ পাছতেই এটা বিপদ বাঢ়িছে শেখ হাসিনাৰ বাবে এটা ডাঙৰ খবৰ ব্ৰেকিং নিউজ জনাইছো শেখ হাসিনাক সহায় কৰিলেই বিপদত পৰিব পাৰে ভাৰত চৰকাৰ ভাৰত চৰকাৰৰ বাবেও এতিয়া সমস্যা আহিছে শেখ হাসিনাক সহায় কৰাটো এতিয়া ভাৰত চৰকাৰৰ বাবেও সমস্যা হৈ পৰিছে বাংলাদেশৰ বৈদেশিক মন্ত্ৰী মহম্মদ তৌহিদ হুছেইনৰ ডাঙৰ মন্তব্য যে হত্যাকাৰীক সহায় কৰাটো এখন ৰাষ্ট্ৰৰ বাবেও অপৰাধ এখন ৰাষ্ট্ৰও সমানেই দায়ী অৰ্থাৎ এগৰাকী হত্যাকাৰীক সহায় কৰিছে আশ্ৰয় প্ৰদান কৰিছে যিহেতু বাংলাদেশৰ এগৰাকী প্ৰাক্তন প্ৰধানমন্ত্ৰীয়ে পদত্যাগ কৰি বাংলাদেশ ত্যাগ কৰি ভাৰতত আশ্ৰয় গ্ৰহণ কৰিছে বৰ্তমানো ভাৰতত আশ্ৰয় গ্ৰহণ কৰিছে আত্মগোপন কৰি আছে আৰু এইগৰাকী শেখ হাসিনাক লৈ বিশ্বজুৰি নানা প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু ইতিমধ্যে বাংলাদেশত গঠন হৈছে অন্তৱৰ্তীকালীন চৰকাৰ বাংলাদেশত বৰ্তমানেও হাম কোটানাই পৰিৱেশ পৰিস্থিতি বৰ্তমান উত্তপ্ত পৰিৱেশে অশান্ত জৰ্জৰ পৰিৱেশে বিৰাজ কৰিছে আৰু সেই বাংলাদেশলৈ এতিয়া ঘূৰি যাব লাগিব শেখ হাসিনা শেখ হাসিনাৰ নতুন বিপদ আহিছে শেখ হাসিনাৰ বিৰুদ্ধে কেইবাটাও গোচৰ ৰুজু হৈ আছে হত্যাৰ গোচৰ ৰুজু হৈ আছে গতিকে সেই গোচৰৰ ভিত্তিতেই হয়তো গ্ৰেপ্তাৰ হ'ব পাৰে বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শেখ হাসিনা আৰু শেখ হাসিনা গ্ৰেপ্তাৰ হোৱাৰ পাছতে হয়তো কাৰাবন্দী জীৱন কটাবলগীয়া হ'ব পাৰে আৰু শীঘ্ৰেই যিকোনো মুহূৰ্তত ভাৰত এতিয়া বাংলাদেশলৈ পঠাই দিব লাগিব উভতাই পঠিয়াব লাগিব শেখ হাসিনাক ভাৰতৰ বাবেও আহিছে এটা নতুন বিপদ ভাৰতো এতিয়া সমস্যাত পৰিব পাৰে এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ ডাঙৰ খবৰ যে এগৰাকী হত্যাকাৰীক সহায় কৰা হৈছে বুলি এতিয়া অভিযোগ উত্থাপন কৰিছে বাংলাদেশে বাংলাদেশৰ বৈদেশিক যিগৰাকী মন্ত্ৰী বৈদেশিক মন্ত্ৰীগৰাকীয়ে অভিযোগ উত্থাপন কৰিছে যে ভাৰতে এগৰাকী হত্যাকাৰীক সহায় কৰিছে আশ্ৰয় প্ৰদান কৰিছে গতিকে এগৰাকী হত্যাকাৰীক আশ্ৰয় প্ৰদান কৰাটো সহায় কৰাটো এখন ৰাষ্ট্ৰৰ বাবে অপৰাধ এখন ৰাষ্ট্ৰ সমানেই দাঁড়ি বুলি এতিয়া অভিযোগ উত্থাপন কৰিছে বাংলাদেশৰ বৈদেশিক মন্ত্ৰী তৌহিদ হুছেইনে
উল্লেখ যে কেইবাটাও গোচৰ ৰুজু হৈ আছে আৰু এই গোচৰৰ ভিত্তিতে এতিয়া নতুন বিপদ আহিছে শেখ হাসিনাৰ জীৱনলৈ যিকোনো মুহূৰ্তত ভাৰত এৰিব লাগিব শেখ হাসিনাই যদি ভাৰত ত্যাগ নকৰে ভাৰত যদি এৰি নাযায় তেনহলে ভাৰতৰ বাবে সমস্যা আহিব পাৰে ভাৰতো বিপদত পৰিব পাৰে বুলি এতিয়া অভিযোগ উত্থাপন কৰা হৈছে বা এই খবৰ আন্তৰাষ্ট্ৰীয় পৰ্যায়ত বহল চৰ্চা হোৱা পৰিলক্ষিত হৈছে এটা অতি গুৰুত্বপূৰ্ণ খবৰ বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শেখ হাসিনাই দেশ ত্যাগ কৰি দেশৰ পৰা পলায়ন কৰি নিজৰ প্ৰাণৰ মমতাত ভাৰতৰ থিতাপি লৈছে ভাৰত আৰু বাংলাদেশৰ সীমান্তত কিন্তু বৰ্তমান পৰ্যন্ত অশান্তৰ জৰ্জৰ পৰিবেশ আৰু তাৰ মাজতে প্ৰাক্তন প্ৰধানমন্ত্ৰী গৰাকীয়ে ভাৰতত আশ্ৰয় গ্ৰহণ কৰি থকাৰ সময়তে আহিছে আন এক ডাঙৰ খবৰ ইয়া হৈছে যিকোনো মুহূৰ্তত বিপদত পৰিব পাৰে শেখ হাসিনা লগতে সমস্যাত পৰিব ভাৰত কিয়নো এগৰাকী হত্যাকাৰীক আশ্ৰয় প্ৰদান কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে ভাৰতৰ বিৰুদ্ধে বাংলাদেশৰ বৈদেশিক মন্ত্ৰী জহিদ হুছেইনে এই গুৰুতৰ অভিযোগ উত্থাপন কৰিছে এটা ভাৰতৰ বিৰুদ্ধে আৰু সেই অভিযোগৰ ভিত্তিতেই ভাৰতো সমস্যাত পৰিব পাৰে কিয়নো কেইবাটাও গোচৰ ৰুজু হৈ আছে শেখ হাসিনাৰ বিৰুদ্ধে শেখ হাসিনাৰ বিৰুদ্ধে হত্যাৰ গোচৰ ৰুজু হৈ আছে আৰু সেই হত্যাৰ গোচৰৰ ভিত্তিতে গ্ৰেপ্তাৰ হ'ব পাৰে শেখ হাসিনা প্ৰাক্তন প্ৰধানমন্ত্ৰী শেখ হাসিনাই এতিয়া জেলত থাকিবলগীয়া হ'ব পাৰে ৰঙা ঘৰৰ আৰক্ষী হ'বলগীয়া হ'ব পাৰে গতিকে ভাৰতক সকিয়নি ভাৰতক ভাবুকি দিয়া হৈছে যে যিকোনো মুহূৰ্তত ভাৰতে ভাৰতৰ সেনাই শেখ হাসিনাক ভাৰতৰ পৰা মুকলি কৰি বাংলাদেশক ঘূৰাই দিয়ক বাংলাদেশলৈ উভতাই পঠাওক অন্যথা ইয়াৰ পৰিণাম হয়তো অতি ভয়াৱহ হ'ব পাৰে বুলিও এতিয়া দাবী কৰা পৰিলক্ষিত হৈছে ভাৰত এৰিব লাগিব শেখ হাসিনাই এটা ডাঙৰ খবৰ বাংলাদেশৰ বৈদেশিক মন্ত্ৰীয়ে আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে এই কথা আৰু ভাৰতীয় সৈন্য উভতাই পঠাব লাগিব হাসিনাক অন্যথা বিপদত পৰিব পাৰে ভাৰত চৰকাৰ আৰু কেইবাটাও গোচৰ ৰুজু হৈ আছে ভাৰত শেখ হাসিনাৰ বিৰুদ্ধে আৰু সেই যি গোচৰৰ ভিত্তিতেই হত্যাৰ গোচৰ ৰুজু হৈ থকাৰ ভিত্তিতেই এতিয়া গ্ৰেপ্তাৰ হ'ব পাৰে শেখ হাসিনা এতিয়া ৰঙা ঘৰৰ আলোকী হ'ব পাৰে গ্ৰেপ্তাৰ হৈ জেলত থাকিবলগীয়া পৰিৱেশৰ সৃষ্টি হ'ব পাৰে গতিকে ভাৰতো সমস্যাত পৰিব পাৰে এগৰাকী হত্যাকাৰীক ৰক্ষণাবেক্ষণ আশ্ৰয় প্ৰদান কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে ভাৰতৰ বিৰুদ্ধে আৰু ভাৰতৰ বিৰুদ্ধে এইগৰাকী বাংলাদেশৰ বৈদেশিক মন্ত্ৰী জহিদ হুছেইনে কৈছে যে এগৰাকী হত্যাকাৰীক ৰক্ষণাবেক্ষণ দিয়াটো আশ্ৰয় প্ৰদান কৰাটো সহায় কৰাটো এখন ৰাষ্ট্ৰৰ বাবেও অপৰাধ এখন ৰাষ্ট্ৰও সমানেই দায়ী বুলি উল্লেখ কৰিছে গতিকে ভাৰতো এতিয়া চিন্তাত পৰিছে যে ভাৰতে এতিয়া শেখ হাসিনাক উভতাই পঠিয়াব নে কি কৰিব সহায় কৰিব বন্ধুত্বৰ খাতিৰত নে কি কৰিব কি নকৰিব ইত্যাদি দুদুল্যমান পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছে গতিকে কেতবোৰ বিভিন্ন বিষয়ক লৈ আলোচনা সৃষ্টি হোৱা পৰিলক্ষিত হৈছে এটা ডাঙৰ খবৰ পুনৰবাৰ উল্লেখ কৰিছোঁ যিহেতু বাংলাদেশত অশান্ত জৰ্জৰ পৰিৱেশ প্ৰথমে কোটা বিৰোধী প্ৰতিবাদ তাৰপাছত ৰাজনৈতিক আন্দোলনলৈ পৰিৱৰ্তন হ'ল আৰু তাৰ পাছতেই শ লোকৰ মৃত্যু আৰু প্ৰধানমন্ত্ৰীয়ে পদত্যাগ কৰি দেশ এৰি পলায়ন এই যি সমগ্ৰ ঘটনা পৰিঘটনা তাৰ মাজতেই কেইবাদিন ধৰি বৰ্তমান ভাৰতত আশ্ৰয় গ্ৰহণ কৰিছে প্ৰাক্তন প্ৰধানমন্ত্ৰী শেখ হাসিনাই আৰু ইতিমধ্যে বাংলাদেশত গঠন হৈছে অন্তৱৰ্তীকালীন চৰকাৰ আৰু এই অন্তৱৰ্তীকালীন চৰকাৰৰ মাজতেই এটা ডাঙৰ খবৰ আহিছে যে বৈদেশিক মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰি কৈছে যে শেখ হাসিনাৰ বিৰুদ্ধে হত্যাৰ গোচৰ ৰুজু হৈ আছে আৰু এই হত্যাৰ গোচৰৰ ভিত্তিতে যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে শেখ হাসিনা আৰু ভাৰতে যিহেতু শেখ হাসিনাক আশ্ৰয় প্ৰদান কৰিছে ৰক্ষণাবেক্ষণ দিছে সেই গুৰুতৰ অভিযোগ উত্থাপন কৰিছে এতিয়া ভাৰতৰ বিৰুদ্ধে যে ভাৰতো বিপদত পৰিব পাৰে সমানেই অপৰাধী বুলি উল্লেখ কৰিছে ভাৰত চৰকাৰ কিয়নো এগৰাকী হত্যাকাৰীক আশ্ৰয় দিছে এগৰাকী হত্যাকাৰীক ৰক্ষণাবেক্ষণ দিছে ভাৰত চৰকাৰে দুটাকৈ গোচৰ ৰুজু হৈ থকাৰ পাছত আন এক বিপদ আহিছে এতিয়া হাসিনালৈ হাসিনাক উভতাই পঠাব লাগিব বাংলাদেশলৈ ভাৰত চৰকাৰে ভাৰত ত্যাগ কৰিব লাগিব ভাৰত এৰিব লাগিব এতিয়া শেখ হাসিনাই যদি ভাৰত ত্যাগ নকৰে ভাৰত এৰি নাযায় তেনেহ'লে ভাৰত চৰকাৰৰ বিপদত পৰাৰ হুংকাৰ বাংলাদেশৰ তৰফৰ পৰা আৰু বাংলাদেশৰ যি অভিযোগ যে বৈদেশিক মন্ত্ৰীগৰাকী যি অভিযোগ ভাৰতৰ বিৰুদ্ধে উত্থাপন কৰিছে সেয়া হৈছে যে ভাৰত চৰকাৰে এগৰাকী অপৰাধীক ৰক্ষণাবেক্ষণ দিছে অৰ্থাৎ ভাৰতো এতিয়া সমানেই দায়ী ভাৰতেও অপৰাধ কৰিছে বুলি এতিয়া অভিযোগ উত্থাপন কৰিছে বাংলাদেশে কিন্তু তাৎপৰ্যপূৰ্ণভাৱে ভাৰত এৰিব লাগিব শেখ হাসিনাই এটা ডাঙৰ খবৰ এই মুহূৰ্তত পুনৰবাৰলৈ কৈছোঁ ভাৰত এৰিবই লাগিব শেখ হাসিনাই বাংলাদেশৰ বৈদেশিক মন্ত্ৰী মহম্মদ তৌহিদ হুছেইনৰ ডাঙৰ মন্তব্য যে হত্যাকাৰীক সহায় কৰাটো এখন ৰাষ্ট্ৰৰ বাবে অপৰাধ সমানেই দায়ী আৰু হাসিনাৰ বিৰুদ্ধে দুটাকৈ গোচৰ ৰুজু হোৱাৰ পাছতেই হাসিনাক আশ্ৰয় দিয়া ভাৰতো পৰিছে এতিয়া বিপদত যিকোনো মুহূৰ্তত বাংলাদেশক ঘূৰাই দিব লাগিব হাসিনাক কাৰাবন্দী জীৱন কটোৱাটো প্ৰায় নিশ্চিত হৈ পৰিছে শেখ হাসিনাৰ বাবে ভাৰতেও বচাব নোৱাৰিব শেখ হাসিনাক বিপদৰ পৰা আৰু দুটাকৈ গোচৰ ৰুজু হোৱাৰ পাছত আন এক বিপদ এতিয়া আহিছে হাসিনালৈ 11 বছৰ পূৰ্বে ভাৰতৰ সৈতে কৰা চুক্তিয়ে বিপদ আনিছে হাসিনালৈ 2013 চনত ভাৰত বাংলাদেশৰ প্ৰত্যাৱৰ্তন চুক্তি সমাপন হৈছিল
আৰু প্ৰত্যাৱৰ্তন চুক্তিৰ জৰিয়তে বাংলাদেশে হস্তান্তৰ কৰিছিল অনুপ সেতিয়াক প্ৰাক্তন আলফা নেতাগৰাকী 1997 চনত বৈধ নথিৰ অবিহনে প্ৰৱেশ কৰিছিল বাংলাদেশত আৰু সেই গোচৰৰ ভিত্তিতে গ্ৰেপ্তাৰ হৈছিল প্ৰাক্তন আলফা নেতা অনুপ সেতিয়া 2013 চুক্তি অনুসৰি 2015 চনৰ নৱেম্বৰত ভাৰতক গতাই দিয়া হৈছিল অনুপ সেতিয়াক কিন্তু বাংলাদেশৰ অন্তৱৰ্তীকালীন চৰকাৰেও হাসিনাৰ ক্ষেত্ৰত প্ৰযোজ্য কৰিব পাৰে এই চুক্তি আৰু এই চুক্তি অনুসৰিয়ে শেখ হাসিনা এতিয়া যাব লাগিব বাংলাদেশলৈ ভাৰতে পঠিয়াই দিব লাগিব উভতাই পঠাব লাগিব শেখ হাসিনাক শেখ হাসিনাৰ বিৰুদ্ধে বাংলাদেশত গোচৰ ৰুজু হৈ আছে কেইবাটাও গোচৰ ৰুজু হৈ আছে আৰু এই যদি অন্তৱৰ্তীকালীন চৰকাৰে এই হাসিনাৰ ক্ষেত্ৰত প্ৰযোজ্য কৰে ভাৰত চৰকাৰৰ সৈতে এই যদি চুক্তি ৰূপায়ণ কৰে তেনেহলে ভাৰত চৰকাৰ বাধ্য হৈ পৰিব হাসিনাক এৰি দিবলৈ বা উভতাই পঠাবলৈ আৰু তেতিয়াই যেতিয়াই বাংলাদেশত নিজ ৰাষ্ট্ৰত যেতিয়াই শেখ হাসিনাই ভৰি থব তেতিয়াই গ্ৰেপ্তাৰ হ'ব পাৰে শেখ হাসিনা বিপদ বাঢ়িব পাৰে শেখ হাসিনা আৰু তাৰ পাছতেই বিপদ ঘণ্টাৰ মূলতেই হ'ব শেখ হাসিনা গ্ৰেপ্তাৰ কাৰাবন্দী জীৱন আৰু কাৰাবন্দী জীৱন কটাব লাগিব এনেদৰে বা ৰঙা ঘৰৰ আলোকিত হৈ থাকিব লাগিব লগীয়া হ'ব পাৰে বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শেখ হাসিনা